আজি বতৰটো অলপমান ডাৱৰীয়া হয় আৰু বৰ্তমান পুৰা বতাহ মাৰি আছে। সঁচা বহুত ভাল লাগিছে, আগৰ দিনৰ স্মৃতিবিলাক আকৌ মনলৈ ঘূৰি আহিছে। আৰু বৰ্তমান যোনখন নদী দেখিছে সেইখন নদীৰ নাম বুঢ়ী দিহিং হয়। বুঢ়ী দিহিঙৰ কাষতে আপোনাৰ এই নাম ফাঁকি গাঁওখন আছে আৰু এই গাঁওখনলৈ আজি আমি আহিছোঁ বিশেষ এটা জেগা চাবলৈ। চ' চাই থাকক ভিডিঅ'টো পুৰা লাষ্টলৈকে। বৰ্তমান দেখিছে আমি মনেশ্বৰীলৈ আহিলোঁ। ছাইডতে আচলতে নদীখন আছিলে, আমি আগতীয়াকৈ নদীখন চাই আহিলোঁ যিহেতু বহুত ধুনীয়া বতাহ মাৰি আছে। দেখিছে এতিয়া আপোনালোকে গেটখন বহুত ধুনীয়াকৈ আপোনাৰ বনোৱা হৈছে আৰু ভালদৰে লিখা আছে নাম ফাঁকি বুদ্ধিষ্ট মনেষ্টেৰী। ধুনীয়া কৰিলে আগতকৈও। এতিয়া বৰ্তমান চেণ্ডেলযোৰ ইয়াতে খুলি থৈছোঁ। দেখিছে ইয়াতে ভালদৰে বনাই থৈছে চেণ্ডেল থ'বলৈ, যাতে চেণ্ডেলবিলাক হেৰাই নাযায় আৰু ভালদৰে যাতে ছিষ্টেমেটিককৈ থ'ব পাৰে। আৰু ইয়াতে আপোনাৰ গেটতে সৰু ল'ৰা এজন বহি আছে আৰু সি আটাইবিলাক আমাক কৈ দিছে ক'ত কি কৰিব লাগিব, চেণ্ডেল ক'ত থ'ব লাগে। আৰু ইয়াতে ভৰিটো ধুই ল'ব ক'লে, যিহেতু মই ভৰিটো ধুইয়ে লৈছোঁ। ৰুমৰ পৰা গা ধুইয়ে আহিছিলোঁ কিন্তু তথাপিতো জাৰ্ণিত অলপমান পৰিচয় লেতেৰা হ'ল, সেইটো কাৰণে আৰু এবাৰ ধুই ল'লোঁ। এতিয়া দেখিছে আমি বৰ্তমান সোমালোঁ, যিহেতু অলপমান বৰষুণ দি আছিলে সেইটো কাৰণে অলপমান আপোনাৰ ইয়াত তিতি আছে আটাইবিলাক। আৰু এতিয়া বতৰটো ভাল হৈছে, লাহেকৈ ৰ'দ ওলাইছে আৰু দেখিব পাইছে এইটো আপোনাৰ কেতিয়া বনোৱা হৈছিল আটাইবিলাক লিখা আছে। বহুতখিনি আচলতে আপোনাৰ সলনি হ'ল আগতকৈ, অলপমান আপোনাৰ এতিয়া মেইণ্টেনেঞ্চটো বহুত ভাল হ'ল আৰু কেইবাটাও আপোনাৰ বস্তু ইয়াত বনালে, যেনেকৈ এই পিলাৰটো আগতে নাছিলে এতিয়া বনালে নতুনকৈ। চ' আটাইবিলাক মই আপোনালোকক দেখাই থাকিম, সেইটো কাৰণে ভিডিঅ'টো চাব একেবাৰে লাষ্টলৈকে। আৰু ভিডিঅ'টো চাই যদি ভাল পায় আপোনালোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। দেখিছে ভিতৰত সোমালোঁ, আগতকৈ বহুত আপোনাৰ ধুনীয়া হ'ল, ডাঙৰ হ'ল। এইবিলাক লগাই থৈছে নিজে বনাই মেলি, বহুত ধুনীয়া লাগিছে দেখি। দেখিছে এইটোৱে হৈছে আপোনাৰ মেইন মনেষ্টেৰীটো। ভিতৰলৈ মই বৰ্তমান গৈ আহিলোঁ কিন্তু তাত ভিডিঅ' কৰিব অলপমান বেয়া লাগিলে, সেইবাবে আপোনালোকৰ কাৰণে বাহিৰৰখিনিয়ে মই ভিডিঅ' কৰি দেখাইছোঁ। আৰু এই আচলতে নাম ফাঁকি বুদ্ধিষ্ট মনেষ্টেৰীটো আমাৰ অসমৰ ভিতৰত আটাইতকৈ পুৰণা মনেষ্টেৰী হয় আৰু ইয়াত বহুত দূৰৰ পৰা মানুহ আহে চাবলৈ। আৰু বিশেষকৈ ইয়াত মেডিটেশ্যন কৰিবলৈ বহুত ভাল হয়, মেডিটেশ্যন চেণ্টাৰ হিচাপেও এখন আপোনাৰ জনা যায়। কাৰণ ইয়াৰ এনভাইৰমেণ্টটো আপোনালোকে যদি চাইহি বহুত ঠাণ্ডা হয় পৰিৱেশটো আৰু সঁচাই বহুত ভাল লাগে ইয়াত আহি। দেখিব পাইছে বৰ্তমান আপোনাৰ গাৰ্ডেনখন পুৰা ভালদৰে চাফা কৰি আছে। আপোনাৰ তিনিজনমান মানুহ এতিয়া আহিলে আৰু এজনে আপোনাৰ ভালদৰে সাৰি গৈছে আৰু এজনে ধুনীয়াকৈ বন কাটি দিছে। আৰু বন কটা মেচিনটো বহুত বৰষুণ দিবলৈ পাৰে।
এতিয়া যেহেতু আমি যাব ওলাইছোঁ, যোৱাৰ আগত গেটৰ আপোনাৰ চাইডৰ ৱালখনতে বহুত ধুনীয়াকৈ এইবিলাক লিখা হৈছে, আটাইবিলাক কোনে কনষ্ট্ৰাক্ট কৰিছে, কেতিয়া কৰিছে, আটাইবিলাক ইনফৰ্মেশ্যন ভালদৰে ইয়াত লিখা আছে। আপোনালোকে আহিলে ভালদৰে দেখি পাব। আৰু এখন দেখিছোঁ চাইডতে ৱাল, ইয়াতো আপোনাৰ বহুত লিখা আছে, কিন্তু বুজি পোৱা নাই, কাৰণ চাইডতে বহা ল'ৰাজনে কৈছে যে এইখিনি যি ভাষাত লিখিছে ভাষাটো হৈছে টাই ভাষা। বহুতখিনি কথাই লিখা হৈছে কিন্তু বুজি পোৱা নাই। আপোনালোকে চাওক, যদি বুজি পায় কমেণ্টত জনাব। আজি যিহেতু বন্ধ হয়, মানুহ বহুত আহিছে দেখিব পাৰিছে গোটেই গাড়ী। আমি ওলালোঁ আৰু বৰ্তমান এতিয়া বাজিছে আপোনাৰ 3টা, এতিয়া গৈ থাকোঁ। চ' ভিডিঅ'টো আজি ইমানতে শেষ কৰিছোঁ। কেনেকুৱা পালে আপোনালোকে ক'ব, আৰু যিসকল নতুন প্লিজ ফকেটো ছাবস্ক্ৰাইব মাই চেনেল, যদি চাই ভাল পালে চিলড্ৰেন লাভ ইউ।